কলগাছিয়া স্থিত অসম গ্রামীণ বিকাশ ব্যাংকৰ কাৰ্যালয়ত আজি গ্ৰাহকসকলৰ মাজত এক উত্তেজনাময় পৰিবেশৰ সৃষ্টি হয়। বেংকটোৰ কৰ্মচাৰীসকলে মহিলা গ্ৰাহকসকলৰ লগত অভব্য আচৰণ কৰাত এইদৰে উত্তেজিত হৈ পৰে গ্ৰাহকসকল। রাইজে অভিযোগ করা মতে বিগত ছয় সাত মাহ ধরে বেঙ্ক কর্তৃপক্ষই পাসবুক আপডেটর কাম বন্ধ রাখি হারাশাস্তি করে আহিছে। লগতে কর্মচারীর পৰা কিবা জানিব বিচাৰিলে অমার্জিত ব্যবহার করার উপরও নথি পত্র সমূহ দলিয়ায় পেলাই দিয়ারও গুরুতর অভিযোগ উত্থাপন করে গ্রাহক রাইজে। তাৰোপৰি বেংকটোৰ ভিতৰে বাহিৰে দালালেৰে ভৰি পৰা সাধাৰণ ৰাইজে কাম কৰাত বিশেষ অসুবিধাৰ সন্মুখীন হোৱা বুলিও অভিযোগ কৰে গ্ৰাহকসকলে। এই ক্ষেত্ৰত গ্ৰাহক ৰাইজে উৰ্ধতন কৰ্তৃপক্ষৰ হস্তক্ষেপ কামনা কৰিছে। আমাৰ বৃহত্তৰ এলেকা এই কলগাছিটো যিখিনি আমাৰ গ্ৰাহক আছোঁ, কিন্তু এইটো গ্ৰাহকত মানে এটা পাছত খুব অসুবিধা হৈছে, আৰু যদি অসুবিধা হৈছে তথাপি আমাৰ ইয়াতে আহিব লগা হয়। আৰু এনেকুৱা দুৰ্ব্যৱহাৰ কৰে এই অফিচাৰবিলাকে, সিহঁতে বোলে ভাবে নিজৰ সম্পৃক্তি বুলি মানে ভাবে। আজি ধৰক এই ছয়মাহমান বেছি হৈ গ'ল আমাৰ বেংকৰ পাছবুকবিলাক আপডেট কৰিছে, আপডেটবিলাক কৰিব নোৱাৰি এনেকুৱা পৰিস্থিতি আমাৰ হৈছে। আৰু কিবা ক'লে মানে সিহঁতে কিবা মাৰবা, সেই কিবা বকাবাজি কিবা খাৰাপ ঘটনা বাকাবিলাক কয়, এনেকুৱা পৰিস্থিতি চলি আছে। আজি মই তিনিদিন ধৰি কণ্টিনিউ বেংকত আহি আছোঁ, আৰু বেংকৰ যিটো পৰিৱেশ পাইছোঁ এইটো এটা যেন গোহালী ঘৰৰ নিচিনা অৱস্থা। মানুহৰ কোনো ডিচিপ্লিন নাই, কাৰণ যি ষ্টাফ থকাৰ কথা ষ্টাফটো কম, আৰু যিজনে মানে টকা পইচা টকাটো দিয়ে তেখেতৰ ইমান মিছবিহেভ, মানুহৰ লগত যিটো ব্যৱহাৰ কৰিব লাগে ইমান বেয়া ব্যৱহাৰ কৰে, মানুহবিলাক গৰু ছাগলীহে। আৰু দ্বিতীয় কথা হ'ল ইয়াৰ পৰিৱেশটো ইমান বেয়া কৰিছে, যদি একাউণ্ট এটা খোলা হয় একাউণ্টৰ নামত মানে দালালি প্ৰথা চলি আছে। তৃতীয়তে আপোনাৰ বেংক মেনেজাৰজনে যে আমাক যি প্ৰত্যেক দিনাই ঘূৰাই আছে, এই মানে এনেকুৱা যেন লাগে যে আমি টকাটো লোৱাৰ কাৰণে জেলত পৰিছোঁ, জেলত আহিছোঁ। আজি যিটো পৰিৱেশ আৰু চালোঁ, অহাৰ পিছত প্ৰতিজন গ্ৰাহকৰ লগতে কাজিয়া, এনেকুৱা কাজিয়া যেন লাগে যে তেখেতৰ ঘৰৰ পৰা টকাটো সাধাৰণ ৰাইজক দি আছে। মানে কাজিয়াই কাজিয়া প্ৰত্যেক দিনা, আজি চাৰিদিন আহিলোঁ মই বেংকত, প্ৰত্যেক দিনাই কাজিয়াই কাজিয়া বেংকত। এনেকুৱা এটা পৰিৱেশত আমি দুৰ্ভাগ্যজনক বুলি অনুভৱ কৰি আছোঁ। আৰু মানুহক যেনেদৰে ডিচিপ্লিন কৰি ৰাখিব লাগে তেনেকৈ নাৰাখে, কাজিয়াটো তেখেতসকলে বেংকৰ মেনেজাৰ তথা প্ৰত্যেকজন ষ্টাফে ভাল পায়। তাৰমানে আমি বহুদিন ধৰি ঘূৰি আছোঁ, গাঁৱলীয়া বেংকৰ পাছবুকখিনি আপডেট নহয়, সেয়া পাছবুকখিনি আজি আপডেট কৰাৰ কথা সুধিছোঁ। মেনেজাৰে কৈছে যে আমি এইটো আমাৰ ডিপাৰ্টমেণ্ট নহয়, আপোনালোকে ওপৰত খবৰ লওক। আমি কৈছোঁ ক'ত খবৰ ল'ম। তাৰপিছত মানে মোৰ লগত মিছবিহেভ কৰিছে, আপুনি কিয় আহিছে, আপুনি কি কৰে, আপুনি কিয় আহিব লাগে। আমি বেংকৰ গ্ৰাহক হওঁ, আমি বেংকত আহিছোঁ পাছবুক আপডেট কৰাৰ কাৰণে। তেওঁলোকৰ মেচিনটো আজি ছয়মাহ ধৰি নষ্ট হৈ আছে, ঠিক নকৰে। আমাৰ অডিটৰ কাৰণে পাছবুক আপডেট জমা দিব লাগে, আমি বাৰে বাৰে মেনেজাৰক ৰিকুৱেষ্ট কৰিছোঁ, কিন্তু আমাক দিয়া নাই। আৰু উল্টাই আমাক দম দিছে, আপুনি ওলাই যাওক বেংকৰ পৰা। এইখন বেংক মেনেজাৰৰ হয় নে গ্ৰাহকৰ হয় আপোনালোকে সেইটো বিবেচনা কৰিব, আৰু আমাক ওলাই যাব কৈছে। আৰু বেংকৰ একাউণ্ট খোলা ফৰ্মৰ কাৰণে হিতাধিকাৰীসকলে ঘৰৰ পইচাৰ পৰা বঞ্চিত হৈ আছে, ঘৰৰ পইচা পোৱা নাই। সেই বেংকৰ ফৰ্ম এই বেংকৰ পৰা পোৱা নাযায়, কিন্তু প্ৰতিদিনে আমি জনামতে 20-25টাকৈ একাউণ্ট বেংকত খোলা হৈ আছে, তেওঁলোক কলাধন লৈ লৈ খোলা হৈ আছে। এই মেনেজাৰ আৰু ফিল্ড অফিচাৰে এনেকুৱা কলাধনৰ ব্যৱসায় আৰম্ভ কৰিছে, গতিকে এইখিনি বন্ধ কৰিব লাগে। এইখিনি আমাৰ ৰাইজৰ তৰফৰ পৰা দাবী, আমাৰ গ্ৰাহকসকলৰ পৰা দাবী, আৰু এই গাঁৱলীয়া বেংকৰ কলগাছিয়া অসম গ্ৰামীণ বিকাশ বেংকৰ মেনেজাৰ আৰু ফিল্ড অফিচাৰৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে উৰ্ধতন কৰ্তৃপক্ষ এই বেংক বিভাগৰ। আৰু চৰকাৰীভাৱে আমি ৰিকুৱেষ্ট জনাইছোঁ ফাইনেন্স বিভাগে যাতে এইটো বেংকৰ ওপৰত বিহিত ব্যৱস্থা লয়, আৰু আমি গ্ৰাহকসকলে যাতে আমাৰ সুবিধাখিনি উপভোগ কৰিব পাৰোঁ তাৰ ব্যৱস্থা কৰি দিব লাগে। এইখিনি আমাৰ দাবী। কলগাছিয়াৰ পৰা জাভেদ আলী, ৰিপৰ্ট অসম টুডে'।